চলে আৰু সেই ভাৰতবৰ্ষৰ যিটো পাৰ্লিয়ামেণ্ট সাংসদ হয় সেই সাংসদৰ যোগ্য ব্যক্তিহে দৰকাৰ। আমি বহুত নেতা দেখিছো, বহুত এম পি দেখিছো, বহুত এম এল এ দেখিছো, পাঁচ বছৰত এটাও প্ৰশ্ন তেখেতে অৱতাৰণা নকৰে। পাঁচ বছৰত তেখেতক খালি টোপনিয়ে থাকে এছেম্বলিত গৈ, তাতে সাংসদত গৈ তেনেকুৱা মানুহ আমি দেখিছো। তেখেতসকলৰ নিচিনা আমাক নালাগে। আজি আজি ইউ জি ব্ৰহ্ম আমি পাইছো, তাৰ কাৰণে আমি কৈছো ইউ জি ব্ৰহ্ম অকলে তেখেতে নিজৰ মতে চলিলে নহব। আমি এফ চি কৈছো, এন ডি পি প্ৰগ্ৰেছিভে কৈছে, জইন একশ্যন কমিটিয়ে কৈছো, লোকসভা পাঁচ নং লোকসভা সমষ্টিৰ সকলো ব্যক্তি আমি তেখেতক অনুৰোধ কৰিছো, ইউ জি ব্ৰহ্ম যেতিয়া এম পি হৈ জিকি আহিব, তেখেতে যেতিয়া সাংসদ চলিব দিল্লীত, পাৰ্লিয়ামেণ্টৰ ছেচন যেতিয়া চলিব দিল্লীত থাকিব, বাকী সময় ইয়াতেতো বহুত হীৰাহৰণীয়া ভোট দিয়া মানুহ ইয়াত আছে। আজি তেখেতসকলে আমাৰ প্ৰতি এটা আশ্বস্ত প্ৰকাশ কৰিছে, আমাৰ লগত সহযোগ কৰিবলৈ আহিছে। কিয় আহিছে? পৰিৱৰ্তন এটা বিচাৰিছে, আৰু সেই পৰিৱৰ্তন আমি আজি ইউ পি পিয়ে আনিব পাৰিছে, ইউ পি পিয়ে আনিব পাৰিছে, আৰু তাকে আমি বিচাৰিছো। যোৱা মে বিগত পোন্ধৰ বছৰত আমি এই বিটিডি অঞ্চলত কি দেখিলো তাক দেখি আমাৰ এতিয়া ৰাইজ হাৰাশাস্তি। সদায় আমাৰ এতিয়া মাক বাপেকসকলে আমি চিন্তাত থাকিব লগা হয় যে আমাৰ ল'ৰা ছোৱালী অহাকালি গৈ বজাৰত যাব পাৰিবনে নাই, স্কুল কলেজত গৈ আকৌ ঘূৰি আহিব পাৰিবনে নাই, ল'ৰাজন ছোৱালীজনী ভাল হ'বনে নহয়, কালি পুৰহি মদাহী হ'ব নেকি, কালি পুৰহি গৈ সি জুৱা খেলিব নেকি, কালি পুৰহি গৈ মেলাত গৈ আৰু ক'ৰবাত ফচি যাব নেকি, মানে অসামাজিক আমাৰ লিপ্ত হ'ব নেকি, এনেকুৱা কিছুমান চিন্তা বিকেনি অঞ্চলৰ মানুহবিলাকে এতিয়া বসতি স্থাপন কৰে। আৰু সেইটো আটাইতকৈ এটা দুখনীয়া বিষয়, যোৱা পোন্ধৰ বছৰত তেখেতসকলে যিটো পৰিৱেশ দিব পাৰিব লাগিছিলে, যিটো বাতাৱৰণ দিব পাৰিব লাগিছিলে, যিটো ৰাজনীতিক প্ৰেক্ষাপট সৃষ্টি কৰিব পাৰিব লাগিছিলে, সামাজিক যিখিনি বাতাৱৰণ সৃষ্টি কৰিব পৰা, সেই বাতাৱৰণ তেখেতসকলে সৃষ্টি কৰিব পৰা নাই। আৰু তাৰ কাৰণে আজি ৰাইজে পৰিৱৰ্তন বিচাৰিছে, এই পৰিৱৰ্তন ৰাজনীতিত হ'ব লাগিব, সামাজিক বান্ধোনত হ'ব লাগিব, ভাতৃত্বত হ'ব লাগিব, আৰু এটা সুস্থ পৰিৱেশৰ মাজেদি আমাৰ দৈনন্দিন জীৱন ধাৰণ কৰিবলৈ আমাক এটা ভাল এটা পৰিৱেশ সৃষ্টি কৰিব পাৰিব লাগিব। আৰু সেই পৰিৱৰ্তনে আজি আমি ইউ জি ব্ৰহ্মৰ যোগেদি আনিব বিচাৰিছোঁ।